এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল বিজেপি নেতৃত্বাধীন চৰকাৰে শাসনভাৰ লোৱাৰে পৰা মণিপুৰত শান্তি আৰু সংহতি প্ৰতিষ্ঠা হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজ্যখনত নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰকাশ, ৰাজ্যৰ স্বাস্থ্য বিভাগৰ আন্তঃগাঁথনি উন্নয়ন আৰু প্ৰতিষ্ঠানিক সংস্কাৰৰ প্ৰতি গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগক নিৰ্দেশ, 12-18 বছৰ বয়সৰ কিশোৰ কিশোৰীক কৰ্বেভেক্স নামৰ কোভিড 19 প্ৰতিষেধকৰ জৰুৰীকালীন ব্যৱহাৰৰ অনুমতি, অহা 7 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া মাজুলী সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিশেষ সংক্ষিপ্ত সংশোধনীযোগে 2247গৰাকী নতুন ভোটদাতাৰ নাম তালিকাত সন্নিৱিষ্ট, আৰু ভাৰত আৰু ইউক্ৰেইনৰ মাজত আজিৰ লগতে 24 আৰু 26 ফেব্ৰুৱাৰীত বিশেষ বিমানৰ চলাচলৰ ব্যৱস্থা। দেশৰ বিভিন্ন অংশত কোভিডৰ বৰ্ধিত সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত আমি আমাৰ শ্ৰোতাসকলক সতৰ্ক হৈ থকাৰ লগতে দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আৰু এই ক্ষেত্ৰত 15-18 বছৰৰ কিশোৰ কিশোৰীসহ সকলোকে সহায় কৰিবলৈ আহ্বান জনাইছো। সমান্তৰালভাৱে কৰোণা ভাইৰাছৰ উৎপৰিৱৰ্তিত ৰূপ অমিক্ৰণে উদ্বিগ্নতাৰ সৃষ্টি কৰাৰ পৰিপ্ৰেক্ষিতত সকলোকে 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈও আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7846 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। বিজেপি নেতৃত্বাধীন চৰকাৰে শাসনভাৰ লোৱাৰে পৰা মণিপুৰত শান্তি আৰু সংহতি প্ৰতিষ্ঠা হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে। আজি ৰাজ্যখনৰ পূব ইম্ফলৰ হেইংগাং সমষ্টিত আয়োজিত এখন নিৰ্বাচনী সভাত দিয়া ভাষণত প্ৰধানমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। উল্লেখযোগ্য যে ৰাজ্যখনৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এই সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। শ্ৰীমোদীয়ে কয় যে বিজেপিয়ে দেশৰ সকলো প্ৰান্ততে সম উন্নয়ন, শান্তি আৰু সংহতি অক্ষুণ্ণ ৰখাৰ আদৰ্শত বিশ্বাস কৰে। 2017 চনৰ আগলৈকে মণিপুৰত সঘনাই বন্ধ, পথ অৱৰোধ ইত্যাদি প্ৰতিবাদী কাৰ্যসূচী হৈ আহিছিল যদিও বিজেপি নেতৃত্বাধীন চৰকাৰে শাসনভাৰ লোৱাৰ পাছত ৰাজ্যখনত পাহাৰীয়া অঞ্চল আৰু উপত্যকাবাসীৰ মাজত থকা সংঘাতৰ অৱসান ঘটিছে। ৰাজ্যখন বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ পথেৰে অগ্ৰসৰ হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে কয়। ৰাজ্য চৰকাৰখনে ভালেমান আঁচনি সঁচা অৰ্থত জনসাধাৰণৰ কল্যাণৰ বাবে ৰূপায়ণ কৰাৰ ফলত হিতাধিকাৰীসকলে অতি সহজে সুবিধাসমূহ লাভ কৰিবলৈ সমৰ্থ হৈছে বুলিও তেওঁ কয়। তেওঁ মণিপুৰক এছিয়ালৈ ভাৰতৰ প্ৰৱেশ পথ হিচাপেও অভিহিত কৰে। তেওঁ কয় যে ৰাজ্যখনত অনাগত সময়ত দ্ৰুত উন্নয়নৰ স্বাৰ্থত কেন্দ্ৰ আৰু ৰাজ্যত একে দলৰ অৰ্থাৎ 2টা ইঞ্জিনযুক্ত চৰকাৰৰ প্ৰয়োজন আৰু সেয়েহে অনাগত নিৰ্বাচনত তেওঁ বিজেপি প্ৰাৰ্থীসকলক জয়ী কৰাবলৈ আহ্বান জনায়। প্ৰধানমন্ত্ৰীয়ে কয় যে যোৱা 5 বছৰত মণিপুৰত হোৱা উন্নয়ন আৰু প্ৰশাসনীয় সংস্কাৰ ইয়াৰ পূৰ্বে কেতিয়াও হোৱা নাছিল। তেওঁ লগতে ৰাজ্যখনৰ ক্ৰীড়া প্ৰতিভাৰো প্ৰশংসা কৰে। কাইলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মণিপুৰত উপস্থিত হৈ চুৰাচানপুৰ আৰু কাংপকপি সমষ্টিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব। মন্ত্ৰীগৰাকীয়ে ইয়াই স্কুল সমষ্টিত জনসাধাৰণৰ ঘৰে ঘৰে গৈ প্ৰচাৰ অভিযানত অংশ ল'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি ৰাজ্যৰ স্বাস্থ্য বিভাগৰ আন্তঃগাঁথনি উন্নয়ন আৰু প্ৰতিষ্ঠানিক সংস্কাৰৰ বিষয়ে স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। এই বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে অসম মাধ্যমিক স্বাস্থ্যসেৱা প্ৰণালী সংস্কাৰ প্ৰকল্প, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ৰাজ্যিক কৰ্কট ৰোগ প্ৰতিষ্ঠানৰ স্থিতি আৰু কৰ্মচাৰী স্বাস্থ্যসেৱা আঁচনিৰ খচৰা সম্পৰ্কত স্বাস্থ্য বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনা কৰি ভালেমান গুৰুত্বপূৰ্ণ নিৰ্দেশ দিয়ে। অসম মাধ্যমিক স্বাস্থ্যসেৱা প্ৰণালী সংস্কাৰ প্ৰকল্প সম্পৰ্কত আলোকপাত কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত অভিযানৰ অধীনত ৰাজ্যৰ 5টা স্থানত 50খন বিচনাযুক্ত চিকিৎসালয় স্থাপনৰ বাবে পদক্ষেপ ল'বলৈও নিৰ্দেশ দিছে। তদুপৰি কামৰূপ জিলাৰ শুৱালকুছিত 100খন বিচনাযুক্ত চিকিৎসালয় আৰু তামোলপুৰত মাতৃ আৰু শিশু যতন চিকিৎসালয় স্থাপনৰ লগতে জিলা চিকিৎসালয়সমূহৰ লগতে উচ্চমান সম্পন্ন GNM নাৰ্ছিং স্কুল স্থাপনৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়ে। কৰ্কট, মধুমেহ, হৃদৰোগ আৰু ষ্ট্ৰোক নিয়ন্ত্ৰণৰ ৰাষ্ট্ৰীয় কাৰ্যসূচীৰ অধীনত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতাল চৌহদত ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানত গ্ৰহণ কৰা বিভিন্ন পদক্ষেপৰ পৰ্যালোচনা কৰি মুখ্যমন্ত্ৰীয়ে ৰাজ্য চৰকাৰৰ অংশৰ সৈতে কেন্দ্ৰীয় চৰকাৰৰ পৰা লাভ কৰা পুঁজিৰ প্ৰথম কিস্তিৰ ব্যৱহাৰ পৰিকল্পনাত অনুমোদন জনায়। তেওঁ লগতে আঁচনিৰ দ্বিতীয় আৰু তৃতীয় কিস্তিৰ অধীনত মুকলি কৰিবলগীয়া পুঁজিৰ দ্ৰুত ব্যৱহাৰৰ বাবেও নিৰ্দেশনা জাৰি কৰে। মুখ্যমন্ত্ৰীয়ে লগতে কৰ্মচাৰীসকলৰ স্বাস্থ্যসেৱা আঁচনিৰ ৰূপায়ণৰ খচৰা পৰ্যালোচনা কৰে। ইফালে ৰাজ্যখনত ৰোগীসকলৰ বাবে স্বাস্থ্যসেৱা প্ৰণালী সুষম কৰি তোলাৰ বাবে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বিভাগটোক চিকিৎসা মহাবিদ্যালয় কেইখনৰ বহিঃসেৱা বিভাগৰ বাবে অনলাইন বুকিং ব্যৱস্থাৰ লগতে জৰুৰীকালীন ক্ষেত্ৰত পাৰ্কিঙৰ বাবে পৰ্যাপ্ত স্থান থকা সাপেক্ষে সেউজ কৰিডৰ খোলাৰ বাবে পদক্ষেপ ল'বলৈও নিৰ্দেশ দিছে। আজিৰ বৈঠকত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহা, স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াসকলো উপস্থিত আছিল।
ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অৱ ইণ্ডিয়াই 12-18 বছৰ বয়সৰ শিশু আৰু কিশোৰ কিশোৰীক কৰ্বেভেক্স নামৰ কোভিড 19 প্ৰতিষেধকৰ জৰুৰীকালীন অৱস্থাত ব্যৱহাৰত অনুমতি প্ৰদান কৰিছে। এই প্ৰতিষেধকবিধ হায়দৰাবাদৰ বায়লজিকেল ই লিমিটেড নামৰ ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৱে উদ্ভাৱন কৰিছিল। উল্লেখযোগ্য যে এই প্ৰতিষেধকৰ অনুমতি প্ৰদান কৰাৰ পাছত দেশত শিশু আৰু কিশোৰ কিশোৰীসকলক প্ৰদান কৰিব পৰা প্ৰতিষেধকৰ সংখ্যা 2টালৈ বৃদ্ধি পালে। পূৰ্বতে কোভেক্সিন প্ৰতিষেধকবিধ 15-18 বছৰ বয়সৰ কিশোৰ কিশোৰীক প্ৰদানৰ অনুমতি দিয়া হৈছিল। ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দৰ প্ৰস্তাৱিত ভ্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই অহা 26 ফেব্ৰুৱাৰীৰ পুৱাৰ পৰা 27 ফেব্ৰুৱাৰীৰ বিয়লিলৈ পশ্চিম সংমণ্ডল বাগৰি আৰু কাজিৰঙা সংমণ্ডল কহৰাত পৰ্যটকসকলৰ বাবে হাতী ছাফাৰী আৰু জীপ ছাফাৰী বন্ধ ৰাখিছে। অৱশ্যে এই সময়ছোৱাত বুঢ়াপাহাৰ আৰু অগৰাতলী পৰ্যটন সম্পৰ্কীয় কাম কাজ নিয়মীয়াকৈ চলি থাকিব। ৰাজ্যিক উদ্ভাৱনী আৰু ৰূপান্তৰ আয়োগৰ সভাকক্ষত আজি আয়োগৰ সহ উপাধ্যক্ষ ৰমেন ডেকাই ৰাজ্যৰ মীন সঞ্চালকালয়ৰ বিষয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। এই বৈঠকত ৰাজ্যত মৎস্য উৎপাদন বৃদ্ধি কৰাৰ বাবে নতুন প্ৰযুক্তি আৰু পদ্ধতি প্ৰয়োগ সম্পৰ্কে আলোচনা কৰা হয়। অনুষ্ঠানত উপস্থিত বিষয়াসকলক শ্ৰীডেকাই প্ৰধানমন্ত্ৰীৰ মৎস্য সম্পদা যোজনাৰ অধীনত মীন পালনকাৰীসকলৰ আয় বৃদ্ধিৰ বিষয়টোত গুৰুত্ব দিবলৈ আহ্বান জনাইছে। দেশৰ বিভিন্ন অংশত বায়'ফ্লক পদ্ধতিৰে মীন পালন কৰি যথেষ্ট উন্নয়ন সাধন কৰা হৈছে বুলিও তেওঁ উল্লেখ কৰে। অসমতো তেওঁ এই পদ্ধতিত গুৰুত্ব দিবলৈ আহ্বান জনায়। তদুপৰি আন বিভিন্ন পদ্ধতিৰ জৰিয়তে মৎস্য পালন কৰা লোকসকলৰ উৎপাদন বৃদ্ধিৰ প্ৰতি গুৰুত্ব দিবলৈ তেওঁ আহ্বান জনাইছে। দেশত বৰ্তমানলৈকে ৰাষ্ট্ৰজোৰা কোভিড প্ৰতিষেধক অভিযানৰ অধীনত প্ৰায় 175,83,00,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। ইয়াৰ ভিতৰত যোৱা 24 ঘণ্টাত 35,50,000ৰো অধিক পালি প্ৰতিষেধক দিয়া হয়। ইপিনে দেশত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.38% হৈছেগৈ। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি যোৱা 24 ঘণ্টাত প্ৰায় 34,000ৰো অধিক কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ দেশত মুঠ আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 4,21,58,510 হৈছে। ইয়াৰ বিপৰীতে এই সময়ছোৱাত 13,000ৰো অধিক লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে। ইয়াকে লৈ দেশত মুঠ আক্ৰান্তৰ সংখ্যা 1,81,075 হৈছে। ভাৰতত বৰ্তমান আক্ৰান্তৰ হাৰ 0.42%। যোৱা 24 ঘণ্টাত কোভিড 19ৰ আক্ৰান্ত হৈ 235 জন লোকৰ মৃত্যু হয়। মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে যোৱা 24 ঘণ্টাত দেশত বিভিন্ন পৰীক্ষাগাৰত 10,84,000ৰো অধিক নমুনা পৰীক্ষা কৰা হয়। ইয়াকে লৈ দেশত বৰ্তমানলৈকে কৰা পৰীক্ষাৰ সংখ্যাই 76,12,00,000 অতিক্ৰম কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ অধীনৰ গুৱাহাটী ৰিজিয়নেল আউটৰিচ ব্যুৰৰ উদ্যোগত মৰিগাঁও জিলাৰ মায়ং মহাবিদ্যালয়ত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে আজাদী কা অমৃত মহোৎসৱৰ বিশেষ অনুষ্ঠান আৰম্ভ হৈছে। আজি দুপৰীয়া কাৰ্যসূচী আনুষ্ঠানিকভাৱে উদ্বোধন কৰে মায়ং ৰাজ্যৰ ৰজা তৰণীকান্ত সিংহই। অনুষ্ঠানত ৰিজিয়নেল আউটৰিচ ব্যুৰৰ উপসঞ্চালক অৰিজিৎ চক্ৰৱৰ্তী, লোক সংস্কৃতিৰ গৱেষক লোকেন্দ্ৰ হাজৰিকাকে ধৰি ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ আৰু আকস্মিক বক্তৃতা অনুষ্ঠিত হয়। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপ যোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। মাজুলী বিধানসভাৰ আসনখনৰ বাবে অহা 7 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনত 1,33,227 গৰাকী ভোটদাতাই নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব। ইয়াৰ ভিতৰত 67,819 গৰাকী পুৰুষ আৰু 65,408 গৰাকী মহিলা ভোটদাতা। ইয়াৰ উপৰিও 400 গৰাকী ছাৰ্ভিছ ভোটাৰ আছে। এই উপ নিৰ্বাচনৰ 18-19 বছৰ 2,965 গৰাকী আৰু 80 বছৰ ঊৰ্ধৰ 1,340 গৰাকী ভোটদাতাই ভোটৰ অধিকাৰ সাব্যস্ত কৰিব পাৰিব। ইয়াৰ লগতে 400 গৰাকী বিশেষভাৱে সক্ষম ভোটদাতাও আছে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ 1 জানুৱাৰীক ভিত্তি তাৰিখ হিচাপে লৈ যোৱা বছৰৰ 18 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা বিশেষ সংক্ষিপ্ত সংশোধনী যোগে যোৱা 5 জানুৱাৰীলৈ এই সমষ্টিটোত 2,247 গৰাকী ভোটদাতাৰ নাম ভোটৰ তালিকাত সন্নিৱিষ্ট হৈছে। উল্লেখযোগ্য যে সমষ্টিটোৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে ভুৱন গামক প্ৰাৰ্থিত্ব প্ৰদানৰ বিপৰীতে বিৰোধী অসম জাতীয় পৰিষদে চিত্তৰঞ্জন বসুমতাৰীক প্ৰাৰ্থিত্ব দিছে। আনহাতে সমষ্টিটোত SUCICয়ে ভাইটি ৰিচঙক প্ৰক্ষেপ কৰিছে। বিৰোধী কংগ্ৰেছকে ধৰি কেইবাটাও দলে অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীলৈ সমৰ্থন আগবঢ়াইছে। 10 মাৰ্চত এই উপ নিৰ্বাচনৰ ভোটগণনা তথা ফলাফল ঘোষণা কৰা হ'ব। এয়াৰ ইণ্ডিয়াই ভাৰত আৰু ইউক্ৰেইনৰ মাজত আজিৰ লগতে 24 আৰু 26 ফেব্ৰুৱাৰীত বিশেষ বিমানৰ চলাচলৰ ব্যৱস্থা কৰিছে। ইউক্ৰেইনত থকা ভাৰতীয় দূতাবাসে প্ৰকাশ কৰা মতে দেশখনৰ সাম্প্ৰতিক উত্তেজনাপূৰ্ণ পৰিস্থিতি তথা অনিশ্চয়তাৰ পৰিপ্ৰেক্ষিতত ইউক্ৰেইনত আবদ্ধ হৈ থকা ভাৰতীয় নাগৰিকসকলক স্বদেশলৈ উভতাই অনাৰ বাবে অতিৰিক্ত বিমানৰ ব্যৱস্থা কৰা হৈছে। দূতাবাসৰ পৰা জাৰি কৰা পৰামৰ্শৱলীত অহা 25, 26 ফেব্ৰুৱাৰী আৰু 6 মাৰ্চত কিয়েভৰ পৰা দিল্লী অভিমুখে 4খন বিমান উৰা মাৰিব বুলি প্ৰকাশ কৰা হৈছে।
কামৰূপ জিলাত অবৈধভাৱে ৰেচন কাৰ্ড ব্যৱহাৰ কৰি থকা চৰকাৰী চাকৰিয়াল আৰু পেঞ্চনাৰসকললৈ জিলা প্ৰশাসনৰ পৰা এটা জৰুৰী জাননী জাৰি কৰা হৈছে। এই জাননী অনুসৰি যিসকল চৰকাৰী চাকৰিয়াল আৰু পেঞ্চনাৰে এতিয়াও তেওঁলোকৰ ৰেচন কাৰ্ডসমূহ ঘূৰাই দিয়া নাই, তেওঁলোকে অহা 15 মাৰ্চৰ ভিতৰত নিশ্চিতভাৱে সেইবোৰ জিলা প্ৰশাসনৰ কাৰ্যালয়ত জমা দিবলৈ আহ্বান জনোৱা হৈছে। অন্যথা সেইসকল লোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰি অন্যায়ভাৱে ব্যৱহাৰ কৰা চাউলৰ মূল্য তেওঁলোকৰ দৰমহাৰ পৰা কৰ্তন কৰা হ'ব বুলিও নিৰ্দেশনাটোত কোৱা হৈছে। আনহাতে যিসকল আৰ্থিকভাৱে স্বচ্ছল লোকে এতিয়াও তেওঁলোকৰ নামত থকা ৰেচন কাৰ্ডবোৰ উভতাই দিয়া নাই, তেওঁলোককো তৎকালীনভাৱে এই কাৰ্ডসমূহ ঘূৰাই দিবলৈ জিলা উপায়ুক্তই আহ্বান জনাইছে। জিলাখনৰ আৰ্থিকভাৱে পিছপৰা শ্ৰেণীৰ স্বাৰ্থত গ্ৰহণ কৰা এই ব্যৱস্থাৰ প্ৰতি সঁহাৰি জনাই সকলোৱে জিলাখনৰ উন্নয়নত বৰঙণি যোগাব বুলিও জিলা উপায়ুক্তগৰাকীয়ে আশা প্ৰকাশ কৰে। তিনিচুকীয়া জিলাৰ ডিগবৈৰ বালিজান বৰজান মধ্য ইংৰাজী বিদ্যালয় আৰু নৱৰুণ য়ুথ ক্লাবৰ যৌথ উদ্যোগত কালি ধপাত সেৱনৰ অপকাৰিতা শীৰ্ষক এটা বক্তৃতা অনুষ্ঠান অনুষ্ঠিত হয়। অনুষ্ঠানত উপস্থিত থকা ছাত্ৰ ছাত্ৰী, শিক্ষক, অভিভাৱক আৰু স্থানীয় লোকসকলৰ মাজত ধপাত আৰু ধপাতজাতীয় সামগ্ৰী ব্যৱহাৰৰ ফলত হ'ব পৰা অপকাৰিতাৰ সন্দৰ্ভত অৱগত কৰা হয়। এই কাৰ্যসূচীত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা তথা কনজিউমাৰ্ছ লিগেল প্ৰটেকচন ফৰামৰ অসমৰ সচিব অজয় হাজৰিকাই অংশ লৈ কয় যে ৰাজ্য চৰকাৰে সময়ে সময়ে খাদ্য সুৰক্ষা আৰু মানবিশিষ্ট আইনৰ অধীনত ধপাতজাতীয় সামগ্ৰীৰ প্ৰস্তুত, জমা, সৰবৰাহ, বিতৰণ তথা প্ৰদৰ্শন বা বিক্ৰীৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰি আহিছে। শ্ৰীহাজৰিকাই এখন শিক্ষানুষ্ঠানৰ পৰা 100 মিটাৰ ভিতৰত ধপাত আৰু ধপাতজাতীয় সামগ্ৰী বিক্ৰী আইন বিৰুদ্ধ বুলিও জনসাধাৰণক অৱগত কৰে। ওদালগুৰি জিলাৰ এছ এছ বিৰ 24 নম্বৰ বেটেলিয়নে এটা অসাধু চক্ৰৰে গুজৰাটত বিক্ৰী কৰা ৰাজ্যৰ 8 গৰাকী লোকক গুজৰাট আৰক্ষীৰ সহায়ত পুনৰ ৰাজ্যলৈ ঘূৰাই আনিবলৈ সমৰ্থ হৈছে। আমাৰ সংবাদদাতাই জানিবলৈ দিয়া মতে বাক্সা আৰু তামোলপুৰ জিলাৰ কুমাৰীকটা, বাঁহবাৰী, চিৰিজগাঁওকে ধৰি জিলা দুখনৰ ভালেমান ঠাইৰ পৰা কৰ্ম সংস্থাপন দিয়াৰ প্ৰলোভনেৰে এই অসাধু চক্ৰটোৱে এটি শিশু, 2 গৰাকী নাবালিকাসহ 8 গৰাকী লোকক গুজৰাটত বিক্ৰী কৰিছিল। এই সন্দৰ্ভত ভুক্তভোগী শ্ৰমিকসকলে পৰিয়ালৰ লোকক অৱগত কৰাৰ পাছত এছ এছ বিয়ে গুজৰাট আৰক্ষীৰ সৈতে যোগাযোগ কৰি 18 ফেব্ৰুৱাৰীত তেওঁলোকক উভতাই আনে। এই সন্দৰ্ভত বৰ্তমান তদন্ত অব্যাহত ৰখা হৈছে। ভাৰত চৰকাৰৰ দক্ষতা আৰু উদ্যোগ মন্ত্ৰালয়ৰ সংকল্প আঁচনিৰ অধীনত জীৱিকাৰ বাবে দক্ষতা বিকাশ আৰু জ্ঞান আহৰণৰ এখন দুদিনীয়া কৰ্মশালা আজিৰ পৰা বৰপেটাত অনুষ্ঠিত হৈছে। বৰপেটা জিলাৰ পুথিভঁৰাল প্ৰেক্ষাগৃহত আয়োজিত কৰ্মশালাখন আজি উপায়ুক্ত তেজপ্ৰসাদ ভূষালে উদ্বোধন কৰে। ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলক লক্ষ্য কৰি আয়োজন কৰা এই কৰ্মশালাখন উদ্বোধন কৰি উপায়ুক্ত ভূষালে কয় যে প্ৰতিগৰাকী লোকে কোনো এটা দিশত দক্ষ, কেৱল তাৰ সঠিক প্ৰয়োগ নোহোৱাৰ বাবে দক্ষতা প্ৰকাশ নাপায়। নলবাৰী আৰ্ট স্কুলৰ উদ্যোগত আজি বিশিষ্ট ভাস্কৰ্য শিল্পী যোগেন্দ্ৰনাথ চিলক 2022 চনৰ জীৱন শিল্পী আদ্য শৰ্মা বঁটা প্ৰদান কৰা হয়। উল্লেখযোগ্য যে আদ্য শৰ্মাৰ মৃত্যু দিৱসৰ লগত সংগতি ৰাখি প্ৰতি বছৰে এগৰাকী শিল্পী, সাংস্কৃতিক কৰ্মীক এই বঁটা প্ৰদান কৰি আহিছে। এই বঁটাত আছে নগদ 10,000 টকা, এটি স্মাৰক, প্ৰশস্তিপত্ৰ, শৰাই আদি। ৰাজ্যৰ উদ্যোগ আৰু বাণিজ্য আয়ুক্তালয়ৰ বিষয়া কৰ্মচাৰীসকলে গোৱালপাৰা জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ জেনেৰেল মেনেজাৰ ৰাণা শইকীয়াৰ আজি আকস্মিক বিয়োগত গভীৰ সমবেদনা জ্ঞাপন কৰিছে। উদ্যোগ ভৱনত আয়োজন কৰা এখন শোকসভাত অংশ লৈ উদ্যোগ আৰু বাণিজ্য আয়ুক্ত ঐনাম শৰণ কুমাৰ সিঙে তেওঁৰ কৰ্মজীৱনৰ সাফল্য আৰু অৱদানৰ কথা শ্ৰদ্ধাৰে সোঁৱৰে। নিউজিলেণ্ডৰ কুইনছটাউনৰ জনছ ডেভিলছ অভেলত অনুষ্ঠিত মহিলা ক্ৰিকেটৰ চতুৰ্থ এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলখনত নিউজিলেণ্ডৰ হাতত ভাৰত 63 ৰাণত পৰাজিত হয়। বৰষুণৰ বাবে আজিৰ খেলখন 20 অভাৰলৈ হ্ৰাস কৰা হৈছিল। তেনে অৱস্থাত ভাৰতৰ জয়ৰ লক্ষ্য আছিল 192 ৰাণ, কিন্তু খেলখনত জয়লাভ কৰিবলৈ 63 ৰাণ বাকী থকা অৱস্থাত ভাৰতে পৰাজয়বৰণ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। বিজেপি নেতৃত্বাধীন চৰকাৰে শাসনভাৰ লোৱাৰে পৰা মণিপুৰত শান্তি আৰু সংহতি প্ৰতিষ্ঠা হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজ্যখনত নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰকাশ। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ আন্তঃগাঁথনি উন্নয়ন আৰু প্ৰতিষ্ঠানিক সংস্কাৰৰ প্ৰতি গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগক নিৰ্দেশ। 12-18 বছৰ বয়সৰ কিশোৰ কিশোৰীক কৰ্বেভেক্স নামৰ কোভিড-19 প্ৰতিষেধকৰ জৰুৰীকালীন ব্যৱহাৰৰ অনুমতি। অহা 7 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া মাজুলী সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিশেষ সংক্ষিপ্ত সংশোধনী যোগে 2,247 গৰাকী নতুন ভোটদাতাৰ নাম তালিকাত সন্নিৱিষ্ট। আৰু ভাৰত আৰু ইউক্ৰেইনৰ মাজত আজিৰ লগতে 24 আৰু 26 ফেব্ৰুৱাৰীত বিশেষ বিমানৰ চলাচলৰ ব্যৱস্থা। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।